যিগৰাকী মাষ্টাৰ মাইণ্ড দেখিছে এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে গাড়ীত বহাই চিকিৎসক দম্পতীৰ স্বামী ৱালিলুৰ ৰহমানক এই মুহূৰ্ত ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। আৰু এয়া চাওক গাড়ীৰ ভিতৰত ৱালিলুৰ ৰহমান যিটো কাণ্ড কৰিছে, এয়া গাড়ীৰ ভিতৰত গামোচা পিন্ধি এতিয়া লাজত নাক কুচাইছে ৱালিলুৰ ৰহমানে। এয়া চাওক গামোচা লগাইছে আৰু এইগৰাকী ৱালিলুৰ ৰহমান ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। এয়া দেখুৱাইছোঁ, অমৰ আছে, মই অমৰক দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু নাক কুচাইছে এই মুহূৰ্তত, লাজত নাক কুচাইছে, মই অমৰক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যে এইদৰে লৈ গৈছে পল্টন বজাৰ আৰক্ষীয়ে ৱালিলুৰ ইছলামক। আৰু চিকিৎসক দম্পতীৰ এই যি কাণ্ড, এই কাণ্ড ইতিমধ্যে ৰাজ্য জোকাৰি গৈছে আৰু ইয়াৰ মাজতে পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে ৱালিলুৰ ইছলামক। আৰু দেখুৱাইছোঁ যে কিদৰে ৰাজ্য কঁপাই গৈছে এই সমগ্ৰ ঘটনাটো। আৰু এই কাণ্ড যিগৰাকী মাষ্টাৰ মাইণ্ড দেখিছে এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে গাড়ীত বহাই চিকিৎসক দম্পতীৰ স্বামী ৱালিলুৰ ৰহমানক এই মুহূৰ্ত ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। আৰু এয়া চাওক গাড়ীৰ ভিতৰত ৱালিলুৰ ৰহমান যিটো কাণ্ড কৰিছে, এয়া গাড়ীৰ ভিতৰত গামোচা পিন্ধি এতিয়া লাজত নাক কুচাইছে ৱালিলুৰ ৰহমানে। এয়া চাওক গামোচা লগাইছে আৰু এইগৰাকী ৱালিলুৰ ৰহমান ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। এয়া দেখুৱাইছোঁ, অমৰ আছে, মই অমৰক দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু নাক কুচাইছে এই মুহূৰ্তত, লাজত নাক কুচাইছে, মই অমৰক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যে এইদৰে লৈ গৈছে পল্টন বজাৰ আৰক্ষীয়ে ৱালিলুৰ ইছলামক। আৰু চিকিৎসক দম্পতীৰ এই যি কাণ্ড, এই কাণ্ড ইতিমধ্যে ৰাজ্য জোকাৰি গৈছে আৰু ইয়াৰ মাজতে পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে ৱালিলুৰ ইছলামক। আৰু দেখুৱাইছোঁ যে কিদৰে ৰাজ্য কঁপাই গৈছে এই সমগ্ৰ ঘটনাটো। আৰু এই কাণ্ড যিগৰাকী মাষ্টাৰ মাইণ্ড দেখিছে এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে গাড়ীত বহাই চিকিৎসক দম্পতীৰ স্বামী ৱালিলুৰ ৰহমানক এই মুহূৰ্ত ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। আৰু এয়া চাওক গাড়ীৰ ভিতৰত ৱালিলুৰ ৰহমান যিটো কাণ্ড কৰিছে, এয়া গাড়ীৰ ভিতৰত গামোচা পিন্ধি এতিয়া লাজত নাক কুচাইছে ৱালিলুৰ ৰহমানে। এয়া চাওক গামোচা লগাইছে আৰু এইগৰাকী ৱালিলুৰ ৰহমান ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। এয়া দেখুৱাইছোঁ, অমৰ আছে, মই অমৰক দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু নাক কুচাইছে এই মুহূৰ্তত, লাজত নাক কুচাইছে, মই অমৰক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যে এইদৰে লৈ গৈছে পল্টন বজাৰ আৰক্ষীয়ে ৱালিলুৰ ইছলামক। আৰু চিকিৎসক দম্পতীৰ এই যি কাণ্ড, এই কাণ্ড ইতিমধ্যে ৰাজ্য জোকাৰি গৈছে আৰু ইয়াৰ মাজতে পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে ৱালিলুৰ ইছলামক। আৰু দেখুৱাইছোঁ যে কিদৰে ৰাজ্য কঁপাই গৈছে এই সমগ্ৰ ঘটনাটো। আৰু এই কাণ্ড যিগৰাকী মাষ্টাৰ মাইণ্ড দেখিছে এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে গাড়ীত বহাই চিকিৎসক দম্পতীৰ স্বামী ৱালিলুৰ ৰহমানক এই মুহূৰ্ত ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। আৰু এয়া চাওক গাড়ীৰ ভিতৰত ৱালিলুৰ ৰহমান যিটো কাণ্ড কৰিছে, এয়া গাড়ীৰ ভিতৰত গামোচা পিন্ধি এতিয়া লাজত নাক কুচাইছে ৱালিলুৰ ৰহমানে। এয়া চাওক গামোচা লগাইছে আৰু এইগৰাকী ৱালিলুৰ ৰহমান ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। এয়া দেখুৱাইছোঁ, অমৰ আছে, মই অমৰক দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু নাক কুচাইছে এই মুহূৰ্তত, লাজত নাক কুচাইছে, মই অমৰক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যে এইদৰে লৈ গৈছে পল্টন বজাৰ আৰক্ষীয়ে ৱালিলুৰ ইছলামক। আৰু চিকিৎসক দম্পতীৰ এই যি কাণ্ড, এই কাণ্ড ইতিমধ্যে ৰাজ্য জোকাৰি গৈছে আৰু ইয়াৰ মাজতে পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে ৱালিলুৰ ইছলামক। আৰু দেখুৱাইছোঁ যে কিদৰে ৰাজ্য কঁপাই গৈছে এই সমগ্ৰ ঘটনাটো। আৰু এই কাণ্ড যিগৰাকী মাষ্টাৰ মাইণ্ড দেখিছে এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে গাড়ীত বহাই চিকিৎসক দম্পতীৰ স্বামী ৱালিলুৰ ৰহমানক এই মুহূৰ্ত ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। আৰু এয়া চাওক গাড়ীৰ ভিতৰত ৱালিলুৰ ৰহমান যিটো কাণ্ড কৰিছে, এয়া গাড়ীৰ ভিতৰত গামোচা পিন্ধি এতিয়া লাজত নাক কুচাইছে ৱালিলুৰ ৰহমানে। এয়া চাওক গামোচা লগাইছে আৰু এইগৰাকী ৱালিলুৰ ৰহমান ইছলামক এই মুহূৰ্তত পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে। এয়া দেখুৱাইছোঁ, অমৰ আছে, মই অমৰক দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু নাক কুচাইছে এই মুহূৰ্তত, লাজত নাক কুচাইছে, মই অমৰক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যে এইদৰে লৈ গৈছে পল্টন বজাৰ আৰক্ষীয়ে ৱালিলুৰ ইছলামক। আৰু চিকিৎসক দম্পতীৰ এই যি কাণ্ড, এই কাণ্ড ইতিমধ্যে ৰাজ্য জোকাৰি গৈছে আৰু ইয়াৰ মাজতে পল্টন বজাৰ আৰক্ষীয়ে লৈ গৈছে ৱালিলুৰ ইছলামক। আৰু দেখুৱাইছোঁ যে কিদৰে ৰাজ্য কঁপাই গৈছে এই সমগ্ৰ ঘটনাটো।